সো বড়ো ইউনিভার্সিটি B.Ed অথবা M.Ed এন্ট্ৰেন্সৰ কাৰণে কি ডকুমেন্টছ লাগে তো ইয়াতে চাই ল'ব কাৰণ এটা কিন্তু কিছুমান ডকুমেন্টছৰ কথা কৈছে হয়তো আপোনালোকে যদি আগৰ পৰা নকৰে পিছত কিন্তু আৰু যাই কেনে আপোনাৰ অসুবিধা হ'ব পাৰে ৰাইট যদি আপুনি বড়োলেণ্ড ইউনিভাৰ্সিটি B.Ed অথবা M.Ed এন্ট্ৰেন্সৰ কাৰণে প্ৰিপাৰেচন কৰি আছে তেনেহ'লে এই বুকখন আমাৰ পৰা ল'ব পাৰে এটা খুব ভাল কন্টেন্ট আছে এটা B.Ed এন্ট্ৰেন্সৰ কাৰণে এটা ক'বই নালাগে এটা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ তাৰপিছত মডেল পেপাৰ আৰু বহুত কিবা কিবি আছে ইয়াতে আপোনালোকে পাই যাব তাৰ উপৰি যদি M.Ed কাৰণে যদি কোনোবাই প্ৰিপাৰেচন কৰি আছে তেনেহ'লে আমাৰ এই ইবুকখন ল'ব পাৰে এটা নতুনকৈ পাব্লিছ কৰা হৈছে আগতে মানে কি নাছিলে আৰু বড়োলেণ্ড ইউনিভাৰ্সিটিৰ B.Ed কি কয় আমাৰ M.Ed এন্ট্ৰেন্সৰ কাৰণে কিন্তু তেনেকুৱা বুকছ নাই সো যদি আপুনি প্ৰিপাৰেচন কৰি আছে তেনেহ'লে এটা ভাল গাইডৰ কাৰণে আমাৰ এই ইবুকখন ল'ব পাৰে এইটো তলত ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব আৰু যদি তেনেকুৱা প্ৰব্লেম পায় তেনেহ'লে মোক হোৱাটছআপত মানে যোগাযোগ কৰিব পাৰে কেনেকৈ কিনিব লাগিব অ'কে বা গুগল পে' ফোনপে' পে'টিএম থাকিলেও ডাইৰেক্টলি হোৱাটছআপতে পাই যাব অ'কে চ' এতিয়া আহোঁ মেইন টপিকলৈ সো বড়ো ইউনিভাৰ্সিটি যি ডকুমেন্টছ আপলোড কৰিব লাগিব এই ডকুমেন্টছবিলাক কিন্তু গোটেই আপোনাৰ PDF ফৰ্মেট আপলোড কৰিব লাগিব নহ'লে কিন্তু ইয়াতে আপলোড নহয় এটা ফটো বা ইমেজ বা JPG ফাইল ইয়াতে আপলোড নহ'ব PDF বনাই কিনে আপোনালোকৰ আপলোড কৰিব লাগিব তো PDF কেনেকৈ বনাব লাগে যাওক আপোনালোকে ইয়াতে মানে এটা অফিচ লেন্স বুলি এটা প্লে ষ্টৰত এপ পাই যাব তো এই এপছটো ডাউনলোড কৰি কেনে ইয়াতে খুব সুন্দৰভাৱে ডাইৰেক্টলি PDF হৈ যায় আৰু কম MBত হৈ যায় অ'কে তো ময়ো এই এপটো ইউজ কৰোঁ তো বা আপোনালোকৰ যদি আৰু কিবা এপছ আছে তো বা লেপটপ আছে নিজে বনাই ল'ব পাৰে কিন্তু আপোনাৰ PDF লাগিবই কিন্তু ইয়াতে অ'কে PDF মাষ্ট বি প্ৰথম হৈছে আপোনাৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কশ্বিট লাগিব অ'কে তাৰপিছত আপোনাৰ HS মাৰ্কশ্বিট তাৰপিছত SSLC মাৰ্কশ্বিট তাৰপিছত SSLC এডমিট কাৰ্ড আপোনাৰ SSLC যিটো এডমিট কাৰ্ড আছে সেই SSLC এডমিট কাৰ্ডটো ইয়াতে আপলোড কৰিব লাগিব তাৰপিছত আপুনি এটা গ্ৰেজুৱেশ্যনৰ যিটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে তো সেইটো আপলোড কৰিব লাগিব তাৰপিছত কাষ্ট চাৰ্টিফিকেট যদি আপোনাৰ আছে তাৰপিছত ইয়াতে পাছবুক বেংকৰ যিটো পাছবুক আছে সেইটো আপলোড কৰিব লাগিব তাৰপিছত গেপ চাৰ্টিফিকেট যদি আপোনাৰ গেপ আছে মানে যেনেকুৱা 2 বছৰ 1 বছৰ গেপ থাকিলে এটা গেপ চাৰ্টিফিকেট আপলোড কৰিব লাগিব আকৌ তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট ডকুমেন্টছ ইয়াতে ৰৈছে যে কি ডমিচিয়েল চাৰ্টিফিকেট অ'কে চ' ইয়াতে ডমিচিয়েল চাৰ্টিফিকেট আপোনালোকে আপলোড কৰিব লাগিব ডমিচিয়েল চাৰ্টিফিকেট কি বা কেনেকৈ বনাব লাগে তো সেই বিষয়ত মই পাৰিলে আৰু এটা ভিডিঅ' বনাই দিম চ' এইসমূহক কিন্তু আপোনালোকৰ ডকুমেন্টছ লাগিব অ'কে অ'কে নাও ইয়াতে বহুত মেথড আছে যিকোনো মেথড ইউজ কৰি মানে গুগল পে' ফোনপে' বা আপোনাৰ কাৰ্ড ইউজ কৰি পে' কৰিব পাৰে ঠিক আছে যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব মই আপোনাক চেণ্ড কৰি দিম কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়